আৰু এযোৰ একদম স্পেচিয়েল যোৰা লৈ আহিছোঁ টছত বনোৱা আমাৰ নিজা ডিজাইনে খুব ধুনীয়া এযোৰ যোৰা বনাইছোঁ চাওক একদম ব্ৰাইডেল ৱেৰ হয় আপোনালোকে একদম কইনাক পিন্ধাব পাৰিব কাপোৰযোৰ বিৰাট বেছি ধুনীয়া এযোৰ পিয়'ৰ টচ মুগা যোৰা হয় ব্লেক টছত বনাইছোঁ বহুত বেছি ধুনীয়া চাওক একদম ইউনিক ডিজাইনত বনাইছোঁ হেভি যোৰা হয় যদি পচন্দৰ ভিতৰত পৰিছে আপোনালোকে কাপোৰযোৰ আমাৰ পৰা ল'ব পাৰিব একেবাৰে কম মূল্যত এইযোৰ কাপোৰ আপোনালোকে গম পাইছে মাৰ্কেটত 15,000-16,000 হ'ব আমাৰ ইয়াৰ 50% হ'ব 8,500 এই কাপোৰযোৰ কমপ্লিট ৰেডি টু ৱেৰত আপোনালোকে আমাৰ পৰা ল'ব পাৰিব খুব বেছি ধুনীয়া এযোৰ কাপোৰ আৰু এইযোৰ কাপোৰৰ প্ৰাইচ মানে আপোনালোকে ইমান কমত কেতিয়াও নাপায় বহুত ধুনীয়া এযোৰ কাপোৰ হয় চব কেনেকুৱা হ'ব বিৰাট বেছি ধুনীয়া যদি পচন্দৰ ভিতৰত পৰিছে আপোনালোকে এটা স্ক্ৰীনশ্বট ল'ব ব্লাউজ পিচ লগতে দেখাই দিয়া দেখাই দিছা এয়া হ'ব ব্লাউজ পিচ খুব ধুনীয়া এযোৰ কাপোৰ চব सबसे बेस्ट কাপোৰ নিচিনা লাগিছে বহুত ধুনীয়া মই কমপ্লিট নিজা ডিজাইন দি বনাইছোঁ কাপোৰযোৰ মই জাপি ডিজাইনটো মোক খুব বেছি ভাল লাগে মেচিন মেডতো মই বহুত জাপি ডিজাইন বনাইছিলোঁ তেনেকুৱা এতিয়া এইযোৰত বনাইছোঁ গেপ নাই যে বেডশ্বীট ডিজাইনত কমপ্লিট বেডশ্বীট ডিজাইন বুলি কয় এইটো কইনাক পিন্ধাব পৰা খুব ধুনীয়া এচাক আৰু এইযোৰ নিউ ডিজাইনত বনাইছোঁ কমপ্লিট আপোনালোকে কাপোৰকেইযোৰ যে পাব কমপ্লিট মোৰ নিজা ডিজাইনৰ হয় কাপোৰকেইযোৰ কমন ক'তো নাপাব খুব ধুনীয়া চাওক একদম আনকমন ডিজাইনত গোটেইখিনি বনাইছোঁ আপোনালোকে যদি নিজৰ কালাৰ কম্বিনেশ্যন আছে আমাক দি পেলাই বনাব পাৰিব ডিজাইনখিনি আমাৰ থকাৰ কাৰণে আমি প্ৰাইচটো কাষ্টমাইজ হ'লে বেছি হয় কিন্তু তেনেকুৱাও বেছি নপৰে কাৰণ ডিজাইনটো আমাৰ হ'ব আপোনালোকে খালি কালাৰখিনি চুজ কৰিব খুব ধুনীয়া এযোৰ যোৰা হয় ব্লেক টছত বনোৱা আমি যিখিনি এতিয়া বনাইছোঁ চব ব্লেক টছতে বনাইছোঁ কাৰণ মেক্সিমাম কাষ্টমাৰৰ এটাই ডিমাণ্ড বাইদেউ ব্লেক টছত কাপোৰ দিব আৰু যদি কাৰোবাৰ যদি গল্ডেন টছতো লাগে আমি সেইযোৰো তেনেকৈও বনাই দিব পাৰোঁ খুব কম থাকে যিটো ব্লেক টছৰে চেলটো এতিয়া বেছি হৈ আছে এই হ'ব চব ইমান ধুনীয়াকৈ হাতৰ এইখিনিতে ইমানখিনি ৱৰ্ক থাকিব আৰু লগতে দিছোঁ এনেকৈ ছাইড পাৰিখিনি খুব ধুনীয়া এযোৰ কাপোৰ হয় আপোনালোকৰ পচন্দৰ ভিতৰত পৰিলে এযোৰ স্ক্ৰীনশ্বট ল'ব এনেকুৱা ধুনীয়াকৈ আমি মেখেলাখন হেভিকৈ দিছোঁ যদি পচন্দৰ ভিতৰত পৰিছে এটা স্ক্ৰীনশ্বট ল'ব আৰু প্ৰাইচ হ'ব আমাৰ একেবাৰে কম আমি এইযোৰ কাপোৰৰ প্ৰাইচটো অনলি 6,200 ৰাখিছোঁ অনলি 6,200 এযোৰ ইউনিক ডিজাইনৰ কাপোৰ লৈ আহিছোঁ চাওক বিৰাট ধুনীয়া এযোৰ ব্লেক টছত বোৱা এযোৰ বহুত মৰম লগা যোৰা হয় ৰেড আৰু ৰাণী কালাৰ কম্বিনেশ্যনত বনাইছোঁ বিৰাট মৰম লগা এযোৰ যোৰা হয় গুণাৰ কাম কৰা আছে এনেকুৱা মেখেলাখনতো হেভিকৈ থাকিব এনেকুৱা বহুত মৰম লগা এযোৰ যোৰা হয় যদি পচন্দৰ ভিতৰত পৰিছে আপোনালোকে ল'ব পাৰিছে চাওক একেবাৰে ধুনীয়া এযোৰ বিৰাট ধুনীয়া এযোৰ যোৰা হয় একদম কমত লৈ আহিছোঁ অফাৰ ৰেটত লৈ আহিছোঁ আপোনালোকে কাপোৰযোৰ ইয়াৰ মেখেলাখনৰ লগতে দেখাই দিয়া কাপোৰযোৰ অফাৰ ৰেটতে লৈ আহিছোঁ আমি অনলি 5,500 পিয়'ৰ ব্লেক টছৰ একদম খুব ধুনীয়া একদম হাই কোৱালিটি ধেমাজি মাটিশালৰ বোৱা এযোৰ কাপোৰ হয় চাওক এনেকৈ মেখেলাখন থাকিব ল'ব পাৰিব অনলি 5,500 খুব ধুনীয়া এযোৰ কাপোৰ হয় এনেকৈ ছাইড পাৰিখিনি থাকিব চাওক এনেকুৱা আৰু এই ব্লাউজ পিচো দেখাই দিয়া ব্লাউজ পিচত ছাইড পাৰি এটা থাকিব এই হ'ব ব্লাউজ পিচ যদি পচন্দৰ ভিতৰত পৰিছে এটা স্ক্ৰীনশ্বট ল'ব আৰু আমি অফাৰ ৰেটত আগবঢ়াই কাপোৰযোৰ চাওক 100% বহুতে ভাবে কিবা ডিফেক্ট হৈ পৰে 100% ফ্ৰেছ কাপোৰ হয় আৰু ধুনীয়া খুবেই ধুনীয়া কাপোৰযোৰৰ কোৱালিটি হাই কোৱালিটি হ'ব চাওক এনেকুৱা প্ৰিমিয়াম কোৱালিটি বোৱা একদম ডাঠকৈ বোৱা কাপোৰ হয় দেখাই দিছোঁ ওচৰৰ পৰা যদি পচন্দৰ ভিতৰত পৰিছে আপোনালোকে অনলি 5,500 কাপোৰযোৰ আমাৰ পৰা ল'ব এযোৰ অফাৰ ৰেটৰ আমি লৈ আহিছোঁ মুগাৰ গল্ডেন টছৰ কাপোৰ হয় পুৰণীয়া কলীয়া ডিজাইন হয় খুব ধুনীয়া চাওক এনেকুৱা সৰু সৰু বুটাখিনি দিছোঁ বহুত মৰম লগা এযোৰ যোৰা হয় হোৱাইট আৰু ৰেডত কম্বিনেশ্যন কৰি বনোৱা এৰী সূতাৰ কামৰ খুব ধুনীয়া এযোৰ যোৰা হয় আৰু মেখেলাখনো লগতে দেখাই দিয়া এয়া হ'ব মেখেলাখন আৰু লগতে ষ্টিচ কমপ্লিট ৰেডি টু থাকিব ব্লাউজ পিচ লগতে দেখাই দিম ব্লাউজ পিচত এটা মিহি পাৰি থাকিব এনেকুৱা পাৰি থাকিব যদি পচন্দৰ ভিতৰত পৰিছে আপোনালোকে কাপোৰযোৰ আমাৰ পৰা ল'ব পাৰিব অনলি 5,400 অনলি ৰেডি টু ৱেৰ কাপোৰযোৰ আমাৰ পৰা 5,400 বুকিং কৰিব পাৰিব খুব ধুনীয়া এযোৰ কাপোৰ হয় চাওক এনেকৈ থাকিব গল্ডেন টছত বনোৱা কাপোৰ হয় দহিখিনিও খুব ধুনীয়াকৈ দিছোঁ চাওক এনেকুৱা দহিখিনিও এনেকৈ দিছোঁ খুব ধুনীয়াকৈ
টোপা দহি দি দিছোঁ ৰিহা দহিতে। এযোৰ চাওক, এযোৰ খুব ধুনীয়া আমাৰ ডিমাণ্ডিং কাপোৰ হয়। এইকেইযোৰ কাপোৰৰ খুব বেছি ডিমাণ্ড হয়, বহুত ধুনীয়া কাপোৰ কেইযোৰ। চাইড পাৰীটো আছে, চাইড পাৰীখিনি এক্সট্ৰা থাকিব আৰু সৰু সৰু বুটা থাকিব, গছ বুটা আছে। মিচিং বিচনী ডিজাইনখিনি আঁচলখিনি দিয়া আছে। খুব ধুনীয়া এযোৰ পিয়'ৰ টচ মুগা কাপোৰ হয়, বিৰাট মৰম লগা এযোৰ যোৰা হয়। যদি পচন্দৰ ভিতৰত পৰিছে আপোনালোকে ল'ব পাৰিব। খুব কণ্ট্ৰাষ্ট কালাৰত বনোৱা হৈছে, মাল্টি কালাৰত বিচাৰি থকা যিসকল কাষ্টমাৰ আছে তেওঁলোকৰ কাৰণে খুব ধুনীয়া এযোৰ অপশ্যন হয়। অনলি 6000ত এই কাপোৰযোৰ আমাৰ পৰা ল'ব পাৰিব। খুব ধুনীয়া অফাৰ মূল্যত আগবঢ়াই দিছোঁ। মেখেলাখন চব এনেকৈ হেভি থাকিব, বুটাখিনি হেভি গছ বুটা দি বনোৱা মেখেলা হয়। আৰু লগতে এইযোৰ হ'ব মেখেলাখনৰ ব্লাউজ পিচ হ'ব। যদি পচন্দৰ ভিতৰত পৰিছে এটা স্ক্ৰীনশ্বট ল'ব ৰঙালে। আৰু এইযোৰ কাপোৰ বনাই আনিছোঁ চাওক, এইটো কালাৰত ব্লেক আৰু ৰেডত। এইখিনি কাপোৰৰ আমাৰ বহুত হিউজ ডিমাণ্ড থাকে। এইটো খুব ধুনীয়া ডিজাইন হয় চাওক, গছ বুটা ডিজাইন। যদি পচন্দৰ ভিতৰত পৰিছে আপোনালোকে এটা স্ক্ৰীনশ্বট ল'ব আৰু ৰঙালে পঠাব। প্ৰাইচ হ'ব আমাৰ অনলি 6000। এইটো অফাৰ ৰেটত দিছোঁ, কিন্তু নেক্সট যদি আমি আপোনালোকে কাষ্টমাইজো আমাক বনাব দিয়ে কাপোৰযোৰৰ প্ৰাইচটো বাঢ়িব। কিন্তু আমি এতিয়াই কাপোৰ কেইযোৰ 6000ত দিছোঁ অফাৰ ৰেটত। সেইকাৰণে মই কৈ দিছোঁ কাপোৰ কেইযোৰ এতিয়া 6000ত দিব পাৰিছোঁ, কিন্তু ইন ফিউচাৰ প্ৰাইচটো বাঢ়ি যাব। এই অফাৰতহে দিছোঁ। দিয়াচোন মেখেলাখনো, এয়া হ'ব মেখেলাখন। যদি পচন্দৰ ভিতৰত পৰিছে এটা স্ক্ৰীনশ্বট ল'ব আৰু এই দি দিয়া, এয়া হ'ব ব্লাউজ পিচ। স্ক্ৰীনশ্বট এটা মাৰ নিদিয়াকৈ বনোৱা পাতল, খুব ধুনীয়া, একদম লাইট ৱেইট হয়, একেবাৰে লাইট ৱেইট কাপোৰযোৰ। পিয়'ৰ ব্লেক টচত আছে। এইযোৰ আমাৰ আগতো দেখাইছিলোঁ, আমাৰ চ'ল্ড আউট হৈছিলে, আকৌ বনাই আনিছোঁ। কাপোৰযোৰ ডিমাণ্ড বহুত আছিল। কেনেকুৱা হ'ব, ইয়াৰ ব্লাউজ পিচটো ধুনীয়া আছে বিৰাট। আৰু লগতে মেখেলাখন দেখাই দিছোঁ, খুব ধুনীয়া গ্ৰীণ আৰু ৰেডত বনোৱা এযোৰ যোৰা হয়। যদি পচন্দৰ ভিতৰত পৰিছে আপোনালোকে স্ক্ৰীনশ্বট ল'ব। খুব ধুনীয়া এযোৰ কাপোৰ আমি অফাৰ ৰেটত দিছোঁ, অনলি 5400ত কমপ্লিট ৰেডি টু ৱেৰ এই কাপোৰযোৰ অফাৰ ৰেটত আপোনালোকে ল'ব পাৰিব। নেক্সট কিন্তু বনাব দিলে আপোনালোকে এইটো প্ৰাইচত নাপায়, মই কৈ দিছোঁ, কাৰণ আমি অফাৰ ৰেটতহে কিছুমান কাপোৰ আগবঢ়াই আছোঁ আজি। এইটো সদায় এইটো প্ৰাইচ নাথাকে। খুব ধুনীয়া এযোৰ কাপোৰ হয়, পিয়'ৰ ব্লেক টচ মুগা হ'ব। ভাল লাগে, ধুনীয়া এযোৰ যোৰা হয় চাওক, পিয়'ৰ পাটৰ যোৰা। পিংক কালাৰত চেল্ফ জাৰি কাম কৰা আছে, হেভিকৈ বুটাখিনি দিয়া হৈছে। চেল্ফ জাৰিত হেভি বুটাৰ কৰা এযোৰ কাপোৰ হয়। অনলি 6000ত এই কাপোৰযোৰ আমাৰ পৰা ল'ব পাৰিব। 100% পিয়'ৰ পাটৰে কাপোৰ হ'ব, খুব ধুনীয়া চাওক কেনেকুৱা হ'ব। আৰু মেখেলাখনো দেখাই দিয়াৰ লগতে আজিকালি চেল্ফ জাৰিটো খুব চলিছে, কাৰণে আমি চেল্ফ জাৰিতে বনাই আনিছোঁ। এয়া হ'ব মেখেলাখন, বেডশ্বীট ডিজাইনৰ খুব ধুনীয়া হেভি মেখেলা হ'ব। যদি পচন্দৰ ভিতৰত পৰিছে আপোনালোকে এটা স্ক্ৰীনশ্বট ল'ব আৰু ওপৰলৈকে ফুলখিনি আছে চাওক, এনেকুৱা হয়। খুব ধুনীয়া এযোৰ যোৰা হয়, অনলি 6000ত এই কাপোৰযোৰ আমাৰ পৰা ল'ব পাৰিব আপোনালোকে। পাটৰ এযোৰ খুব ধুনীয়া যোৰা লৈ আহিছোঁ চাওক, অফাৰ ৰেটত লৈ আহিছোঁ আপোনালোকে একেবাৰে কমত এইখিনি আমাৰ পৰা ল'ব পাৰিব। কাপোৰ কেইযোৰ ধুনীয়া, কাপোৰ কেইযোৰ কোৱালিটিও বিৰাট ধুনীয়া চাওক, পিয়'ৰ 100% পিয়'ৰ পাটৰ যোৰা হ'ব। চেল্ফ জাৰিতে সৰু সৰু বুটা আছে আৰু হোৱাইট কালাৰ মীনা কৰা আছে চাওক, খুব ধুনীয়া এযোৰ যোৰা হয়। যদি পচন্দৰ ভিতৰত পৰিছে এই কাপোৰযোৰ আমাৰ পৰা 5200ত ল'ব পাৰিব। একেবাৰে কমত লৈ আহিছোঁ, 5200ত এই কাপোৰযোৰ আমাৰ পৰা আপোনালোকে বুকিং কৰিব পাৰিব। বহুত ধুনীয়া এযোৰ পিয়'ৰ পাটৰ যোৰা হয়, এনেকৈ চাইড পাৰীখিনি থাকিব। মেখেলাখন চাওক, খুবেই ধুনীয়া এযোৰ যোৰা হয়, বেবী পিংকত আছে। পিংক কালাৰটো বিৰাট ধুনীয়া পিংক কালাৰ হয়। যদি একদম অৰিজিনেল কালাৰটো আপোনালোকে ভিডিঅ'তে দেখা পাব, ভিডিঅ'ত পূৰা অৰিজিনেল কালাৰ লাগিছে, খুব ধুনীয়া। মীনাখিনি কিন্তু চিলভাৰ কালাৰ নহয়, মীনাখিনি হোৱাইট সূতাৰে দিয়া হৈছে আৰু বাকীখিনি গোটেই গল্ডেন কপাৰ জাৰি আপোনাৰ চেল্ফ জাৰি কাম কৰা আছে। বিৰাট ধুনীয়া এযোৰ পিয়'ৰ পাটৰ যোৰা।
ৰেড আৰু এযোৰ লৈ আহিছোঁ চেল্ফ জাৰিত থাকিব ছেইম থাকিব ডিজাইনটো খুলি দেখাইছোঁ হোৱাইট কালাৰ মিনা কৰা আছে আৰু গোটেই অল অভাৰ ৰেডত চেল্ফ জাৰি এনেকুৱা হেভি বুটা আছে বুটাৰ কাম আছে যদি পচন্দৰ ভিতৰত পৰিছে এটা স্ক্ৰীনশ্বট ল'ব প্ৰাইচ হ'ব অনলি আপোনালোকৰ কাৰণে অনলি 6000তে কাপোৰযোৰ আমাৰ পৰা ল'ব পাৰিব এনে হ'ব ছাইড পাৰিখিনি খুব ধুনীয়া ৰেড কালাৰটো পিয়'ৰ ৰেড কালাৰ যিটো অৰিজিনেল আপোনালোকে যিটো ভিডিঅ'ত দেখিছে সেইটোৱে ৰেড কালাৰ হয় বহুত ধুনীয়া হয় চব বহুত ধুনীয়া ৰেড কালাৰ হয় মেৰুন কালাৰ নহয় কিন্তু কাপোৰ পূৰা পিয়'ৰ ৰেড কালাৰে হয় খুব ধুনীয়া বিৰাট ধুনীয়া যে সীমাৰ ফেব্ৰিকত অনা কাপোৰ যিটো যে দেখা আমাৰ ষ্টক ইমানেই কম থাকে আমি কৰিবই নোৱাৰোঁ ষ্টক আমাৰ চ'ল্ড আউটে হৈ যায় এইখিনি হ'ল মেখেলা এইখন মেখেলাখন হয় মেনেজেবল হয় কাপোৰ খুব ভাল কোৱালিটি হয় এইযোৰ মানে ফেভৰেট হয় এইটো কালাৰ আৰু ধুনীয়া লাগিছে এইটো এটা আনকমন কালাৰ এইটো কালাৰ অনা নাছিলোঁ এইবাৰ আনিছোঁ বহুত ধুনীয়া কালাৰ লেমন য়েল্লো যদি পচন্দৰ ভিতৰত পৰিছে আপোনালোকে এই কাপোৰযোৰ আমাৰ পৰা ল'ব পাৰিব অনলি 2900ত কমপ্লিটটো খুব ধুনীয়া এযোৰ গৰ্জিয়াছ কাপোৰ হয় চাওক ব্লাউজ পিচটো ছেমি পাটত থাকিব এনেকুৱা ছেমি পাটত থাকিব ব্লাউজ পিচ আৰু য়েল্ল' কালাৰত এই কাপোৰযোৰ আমি বনাই আনিছোঁ খুব ধুনীয়া এযোৰ কাপোৰ হয় চাওক আজিৰ কাপোৰকেইযোৰ যদি আপোনালোকে ভাল লাগিছে তেতিয়াহ'লে আমাৰ ভিডিঅ'টো লাইক শ্বেয়াৰ কমেণ্ট কৰি পেলাই নাপাহৰিব লাইক এটা দি যাব আপোনালোকে সকলোৱে ভিডিঅ' চাই কিন্তু ছাবস্ক্ৰাইবো সকলোৱে কৰিবলৈ পাহৰি যায় আপোনালোকে ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আমাৰ চেনেলটো চাওক বিৰাট ধুনীয়া এযোৰ কেঁচা পাট কটনৰ যোৰা হয় বহুত মৰম লগা এযোৰ কেঁচা পাট কটনৰ যোৰা হয় এনেকুৱা থাকিব ডিজাইনত বনোৱা এযোৰ খুব মৰম লগা যোৰা হয় আৰু এইখন দেখাই দিয়া এই মেখেলাখন ইয়াৰে আমি 3টা কালাৰ আনিছোঁ 3টা কালাৰটো অলপ দেখাই দিম সেয়া ব্লাউজ পিচ থাকিব আৰু হেভি মেখেলাখন থাকিব যদি পচন্দৰ ভিতৰত পৰিছে আপোনালোকে এটা স্ক্ৰীনশ্বট ল'ব আৰু আমালৈ পঠাব এনেকুৱা হ'ব ছাইড পাৰি নহয় ব্লাউজ পিচ চিলালে অকণমান দিগদাৰ হয় দেখাবলৈ দেখাই দিছোঁ এনেকুৱা ৰাণী কালাৰত আছে চাওক এনেকৈ এইখন মেখেলা আৰু অল অভাৰ এনেকুৱা থাকিব চাদৰখন ইয়াৰ ছাইড পাৰিখিনি থাকিব আৰু এটা কালাৰ দেখাইছোঁ 3টা কালাৰত আনিছোঁ 3টা কালাৰ দেখাই দিছোঁ এইখন হ'ব ৰেড কালাৰ খুব ধুনীয়া যোৰা হয় চাওক আপোনালোকে ল'ব পাৰিব এনেকুৱা ছেইম থাকিব খালি ডিজাইনটো দেখাই দিছোঁ কালাৰটো দেখাই দিছোঁ চিলভাৰ আৰু য়েল্ল' কালাৰত বনোৱা হৈছে ইয়াত অল অভাৰ খুব ধুনীয়া এযোৰ কপৌ ফুল ডিজাইনৰ যোৰা হয় পিয়'ৰ কেঁচাপাত কটনৰ যোৰা হয় অনলি 2800ত এই কাপোৰকেইযোৰ ল'ব পাৰিব আমাৰ পৰা চাওক বিৰাট মৰম লগা এযোৰ যোৰা হয় মাল্টি কালাৰত পিংকত আছে এনেকুৱা থাকিব ছাইড পাৰিখিনি আৰু লগতে এনেকুৱা কপৌ ফুল ডিজাইনত বনোৱা বিৰাট মৰম লগা এযোৰ যোৰা হয় বহুত ধুনীয়া চাওক যদি পচন্দৰ ভিতৰত পৰিছে 2800ত এই 4টা কালাৰৰ আপোনালোকে কপৌ ফুল ডিজাইনৰ কাপোৰকেইযোৰ আমাৰ পৰা বুকিং কাপোৰযোৰৰ পৰা এতিয়া দেখাই আছোঁ লাষ্টত এয়া হ'ব হেভি ছেমি পাটৰ যোৰা হয় একেবাৰে ব্ৰাইডেল কনচেপ্টত বনোৱা খুব ধুনীয়া পিয়'ৰ পাটৰ মটিভ দি বনোৱা খুব ধুনীয়া এই মেখেলা হ'ব চাদৰখন দেখুৱা এয়া হ'ব মেখেলাখন খুব ধুনীয়া চাওক মেখেলাখন এনেকৈ থাকিব আৰু চাদৰ দেখাই দিছোঁ খুব ধুনীয়া পিংক কালাৰত আছে যদি পচন্দৰ ভিতৰত পৰিছে আপোনালোকে এই কাপোৰকেইযোৰ আমাৰ পৰা ল'ব পাৰিব অনলি 1400ত এই কাপোৰযোৰ আমাৰ পৰা ল'ব পাৰিব যদি পচন্দৰ ভিতৰত পৰে এটা স্ক্ৰীনশ্বট ল'ব আৰু 1400ত বুক কৰিব এই কাপোৰকেইযোৰ বহুত বেছি ধুনীয়া এযোৰ যোৰা হয় চাওক আমি খুলি দেখুওৱা নাই চাই লওক এনেকুৱা আছে এইটো স্কাই ব্লু কালাৰত হ'ব খুব ধুনীয়া চাওক আৰু আপোনালোকে যদি ল'ব বিচাৰে আমি খুলি দেখুৱাওঁ আপোনালোকে আমাক স্ক্ৰীনশ্বট এটা দিব আমি অপেন পিক দি দিম এয়া হ'ব হেভি যোৰা 1400ত কাপোৰকেইযোৰ আমাৰ পৰা ল'ব পাৰিব আৰু এইযোৰ ৰাণী কালাৰ আছে অলপ ডিপ পিংকত আছে এইযোৰ দেখাইছোঁ মেলি এইযোৰ লাইট হয় আৰু এইযোৰ অলপ ডিপ পিংকত আছে এইযোৰ ৰাণী কালাৰ খুব ধুনীয়া এযোৰ যোৰা হয়